আজিৰে পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰম্ভ। 860টা কেন্দ্ৰত অনুষ্ঠিত হ'ব এই পৰীক্ষা। 3 লক্ষাধিক পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব এই পৰীক্ষাত। হাই মাদ্ৰাছাত 9 সহস্ৰাধিক পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব। ইংৰাজী বিষয়েৰে আৰম্ভ হ'ব এইবাৰৰ মেট্ৰিক পৰীক্ষা। জীৱনৰ এই গুৰুত্বপূৰ্ণ পৰীক্ষাত সকলো পৰীক্ষাৰ্থীক News 24 North East-ৰ ফালৰ পৰাও জনালোঁ হিয়া ভৰা শুভকামনা। News 24 North East, গুৱাহাটী।